যতীন্দ্ৰনাথ দুৱৰা। 1892 চনত শিৱসাগৰত যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হয়। কলিকতাত MA আৰু আইনৰ শিক্ষা গ্ৰহণ কৰি তেওঁ প্ৰথমে ডিব্ৰুগড়ৰ জৰ্জ ইনষ্টিটিউট আৰু তাৰ পিছত স্কটিছ চাৰ্চ কলেজিয়েট স্কুলত শিক্ষকতা কৰে। কিছুদিন কলিকতা বিশ্ববিদ্যালয়ৰ MA শ্ৰেণীটো তেওঁ অধ্যাপনা কৰিছিল। 1945 চনত ডিব্ৰুগড়ত কানৈ কলেজ স্থাপিত হোৱাত তাত অধ্যাপক হিচাপে যোগ দি যথাসময়ত অৱসৰ লয়। ছাত্ৰাৱস্থাৰ পৰাই দুৱৰাই কবিতা লিখিবলৈ লৈছিল। বাঁহী, আলোচনী আদিত কবিতা লিখি তেওঁ ৰোমান্টিক কবি হিচাপে প্ৰতিষ্ঠিত হয়। ইংৰাজ কবি টেনিশ্যন, গ্ৰে, শেলী, ৰুছ কবি তুৰ্গেনিভ, পাৰস্যৰ কবি উমৰ খায়াম, হাফিজ আদিৰ কবিতাৰ প্ৰভাৱ দুৱৰাৰ কবিতাত লক্ষ্য কৰা যায়। তেওঁৰ উদ্দেশ্য উল্লেখযোগ্য কবিতা পুথিকেইখন হ'ল আপোন সুৰ, বনফুল, মিলনৰ সুৰ, উমৰ তীৰ্থ আৰু মৰমৰ সুৰ। তেওঁৰ কথা কবিতা ৰুছ সাহিত্যিক তুৰ্গেনিভৰ পয়েম ইন প্ৰোজৰ আদৰ্শত ৰচনা কৰা অসমীয়া ভাষাৰ প্ৰথম সাৰ্থক কথা কবিতাৰ পুথি। বনফুল কবিতা পুথিৰ বাবে দুৱৰাই সাহিত্য একাডেমি বঁটা লাভ কৰে। তেওঁ অসম সাহিত্য সভাৰো সভাপতি আছিল। 1964 চনত তেওঁৰ মৃত্যু হয়। ধন্যবাদ।